কিষাণ ফিনেকন বুলি আৰু নতুন ভিডিঅ'লৈকে স্বাগতম। আজি আমি এনালাইচিছ কৰিম অহাকালি মানে 18 ফেব্ৰুৱাৰীৰ কাৰণে। ইয়াৰ আগতে ভিডিঅ'টোত আমি এটা কথা জনাইছিলোঁ যে মাৰ্কেটখন চেল অন ৰাইজ হৈ আছে, গতিকে ৰাতিপুৱা খুলিছিল গেপ ডাউন। চ' যিহেতু গেপ ডাউন খুলিছিল, গতিকে পিছলৈকে কি হ'ল, আজি শ্বৰ্ট কাভাৰিং অলপমান দেখাইছে আৰু মিড কেপতো অলপমান বাইং আহিছে। আজি প্ৰথম ডে যিটো ৰিভাৰ্চেলৰ চাইন, গতিকে গোটেইখিনি এতিয়া সম্পূৰ্ণকৈ বুজাব নোৱাৰি যে মাৰ্কেটখন ৰিভাৰ্চেল হৈছে নে নাই, কিন্তু আজি এটা বাউন্স এটা দেখা পাইছোঁ। এতিয়া অহাকালি কি হ'ব, অহাকালি মাৰ্কেটখন দুটা বস্তু আছে। মাৰ্কেটখনে এটা হৈছে আজিৰ যিটো ল' আছিল ন, সেই ল'টো এবাৰ টাচ কৰিব আহিব পাৰে। যদি মাৰ্কেটখন যদি চেল অন ৰাইজে হয়, তেনেহ'লে এই যিটো ল' আছে, ল'টোত এবাৰ টাচ কৰিব আহিব। আৰু যদি জেনুইনলি মাৰ্কেটখন ওপৰলৈকে যাব খোজে, তেনেহ'লে কালি এটা ষ্ট্ৰং এটা বাইং আহিব পাৰে। ইয়াতে 2% মুভ অহাটো কোনো ডাঙৰ কথা নহয়। ইয়াতে যদি 2%ৰ মুভ আহি যায়, তেনেহ'লে এটলিষ্ট 11,400 এইটো এবাৰ টাচ কৰিব পাৰে। চ' গতিকে আমি মিড কেপত অলপমান চাব লাগিব এতিয়া ৰিভাৰ্চেল হৈছে নাই। নিফটিটো আজি ক্লজিং বেয়া দিয়া নাই। আমি এটা লাইন এডাল বনাই থৈ দিছিলোঁ এনেকুৱা, এইটোৰ হাই আৰু এইটোৰ ল' এনেকৈ টাচ কৰি পেলাই। চ' ইয়াৰ এটলিষ্ট যিটো ছাপৰ্ট আহে, তেনেহ'লে 22,576 আহে এইটোত। আজি এটা ল' এটা টাচ হৈছে 22,739। চ' যিহেতু আজি এটা ফ্ৰেছ ল' টাচ হৈছে, গতিকে দুদিনমান মাৰ্কেটে ওপৰত যাব পাৰে। কাৰণ মাৰ্কেটৰ টেণ্ডেঞ্চি এটা হয়, যিটো ফ্ৰেছ যেতিয়া বিয়াৰ্ছ বনে, তেনেহ'লে লাষ্টৰ যিটো লেগ হয়, সেই লাষ্টৰ লেগত যিটো শ্বৰ্টছ হয়, সেই শ্বৰ্টছ কভাৰিং হয়। চ' সেইকাৰণে আজি কি হৈছে, আজি শ্বৰ্ট ক্ৰিয়েট হৈছিল হয়, বাট টেন্স টু ৰিভাৰ্ছ কৰিছে আৰু যোৱা দিনৰ যিটো ক্ল'জ আছে তাৰ ওপৰত ক্ল'জ হৈছে। চ' মাৰ্কেটখনে ইমান দিনৰ মূৰত প্ৰথমবাৰ কি হৈছে, ডে ক্ল'জ হায়াৰ হাই বনাইছে। চ' কি হ'ব পাৰে এতিয়া, আমি 23,000টো চাই থ'ব লাগিব, এইটো 23,050। চ' যদি মাৰ্কেট অহাকালি এইটো লেভেল 100 পইণ্ট ওপৰত গৈ পেলাই যদি এবাৰ 23,050লৈকে যায়, তেনেহ'লে কি হ'ব, তাৰ পৰা এবাৰ এটা চেল অফ আহিব পাৰে। চ' সেইটো এটা মানে ট্ৰেডিং অপৰচুনিটি হ'ব পাৰে। কাৰণ এই 2350ত বহুতবাৰ কি হৈছে, ৰেজিষ্টেন্স লৈছিল আগতো। চ' এইবাৰো যদি সেই লেভেললৈকে যায়, তেনেহ'লে এবাৰ শ্বৰ্ট ইনিচিয়েট হ'ব। তাৰপিছত যদি ৰিয়েলি বুলিছ হ'ব লগা আছে ছেকেণ্ড হাফত, এইটো ব্ৰেক কৰি পেলাই ওপৰতো যাব পাৰে। চ' কিন্তু প্ৰথমবাৰ যেতিয়া 2350 টাচ কৰিব ন, মানে সেই জোনটো 50 মানে একদম শাৰ্প 50 নহয়, সেই জোনটো যেতিয়া আহে, তেনেহ'লে এবাৰ চেল অফ আহিব এটলিষ্ট কিমান 23,000লৈকে এবাৰ আহি যাব, মানে 50 পইণ্টছৰ ৰিট্ৰেচমেণ্ট আহিব পাৰে। এটলিষ্ট 50 পইণ্টছৰ ৰিপ্লেচমেণ্ট আহিব পাৰে। তাৰপিছত কনচলিডেট কৰি ছেকেণ্ড হাফত যদি ওপৰলৈকে যাব আছে, তেনেহ'লে যাব। চ' ইটছ একদম চিম্পুল মানে এটা এনালাইচিছ, সেইটো হিচাপে আমি অলপমান ট্ৰেড কৰিব পাৰোঁ। বাকী মাৰ্কেট যদি এনেই নৰ্মেলি চাওঁ, তেনেহ'লে আজি প্ৰথম ডে ৰিভাৰ্চেলৰ। চ' যদি মাৰ্কেট ৰিয়েলি ৰিভাৰ্চেল লৈছে, তেনেহ'লে কালি গম পাম। কালি এটলিষ্ট 23,050ৰ ওপৰতো ক্ল'জ দিবই লাগিব, প্লাছ এইটো যিটো আছে 23,134, ইয়াৰ ওপৰলৈকে গৈ পেলাই এডাল ডাঙৰ গ্ৰীণ কেণ্ডেল দিব লাগে। এনেকৈ এডাল কেণ্ডেল দিব লাগিব এটলিষ্ট 200লৈকে। চ' তেতিয়া কি হ'ব, মাৰ্কেটখনত এটলিষ্ট এটা গম পোৱা যাব যে এটা শ্বৰ্ট টাৰ্ম এটা ছাপৰ্ট এইটো হয় 22,750, এইটো এটা শ্বৰ্ট টাৰ্ম ছাপৰ্ট হ'ব। যিটো আমি আগতো জনাইছিলোঁ যে 750লৈকে আহিব লাগে বুলি, সেইটো অলৰেডি আজি টাচ হৈছে, কিন্তু বাউন্সো লৈছে। চ' ইটছ ঠিক। আৰু যদি বহুতে বিয়েৰিছ হ'ব লাগে, তেনেহ'লে কি হ'ব, এৰাউণ্ড 500ও ব্ৰেক কৰিব পাৰে। কিন্তু যিহেতু আজি অলপমান ৰিভাৰ্চ দেখাইছে, চ' ইটছ পজিটিভ চাইন। ইমানখিনিয়ে ভিডিঅ'ত। আৰু ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। আৰু অলপমান শ্বেয়াৰ কৰিলে কি হয়, মানুহে আমাৰ চেনেলটো গ্ৰ' কৰাত সুবিধা কৰিব। থেংক ইউ।